কৈশোৰ প্ৰেমৰ ভয়ংকৰ পৰিণতি। কিশোৰীৰ প্ৰেমিকাৰ লোমহৰ্ষক কাণ্ড। জঁপিয়ালে বিদ্যালয়ৰ চতুৰ্থ মহলাৰ পৰা। বৰ্তমান মৃত্যুৰে যুঁজ কিশোৰীগৰাকীৰ। মহানগৰীৰ এখন ব্যক্তিগত বিদ্যালয়ত সংঘটিত হৈছে এই ভয়ংকৰ কাণ্ড। শুকুৰবাৰে সংঘটিত হোৱা ঘটনাটোৰ পাছত ঘনীভূত হৈছে বহু প্ৰশ্নৰ। এটা CCTV ভিজুৱেল ইফাল সিফাল কৰিছে কিশোৰীগৰাকীয়ে। চেষ্টা কৰিছে চতুৰ্থ মহলালৈ যোৱাৰ। বহু সময় চেষ্টাৰ পাছত ভয়ংকৰ কাণ্ড। সুইচাইড নোটেৰি আত্মহত্যাৰ চেষ্টা। এগৰাকী কিশোৰীয়ে বিদ্যালয়তে আত্মহত্যাৰ চেষ্টা কৰা ঘটনাই বহুতকে আশ্চৰ্যচকিত কৰি তুলিছে। প্ৰশ্ন উত্থাপন কৰিছে ঘটনা সংঘটিত হোৱা মডাৰ্ণ ইংলিছ স্কুল নামৰ ব্যক্তিগত বিদ্যালয়খনৰ অধ্যক্ষ জোনালী দাসৰ বিৰুদ্ধেও। নিশ্চয় স্কুলৰ পৰা মানে কোনোবাই প্ৰেচাৰাইজ কৰিছে, মানে প্ৰিন্সিপালৰ মানে বুজাই দিয়াত মানে কিছুমান তেওঁ মানে মনত আঘাত পাইছে চাগে। বিদ্যালয়খনৰ অধ্যক্ষৰ ভতিজাকৰ সৈতে প্ৰেমৰ সম্পৰ্ক। এই কৈশোৰ প্ৰেমৰ কথা গম পাইছিল অধ্যক্ষ জোনালী দাসে। তাৰ পাছতেই বহুতৰে সন্মুখত ককৰ্থনা কৰিছিল কিশোৰী ছাত্ৰীগৰাকীক। ইয়াতে আত্মসন্মানত আঘাত লাগিছিল কিশোৰীগৰাকীৰ, যাৰ ফলত ভয়ংকৰ কাণ্ড কৰিলে তেওঁ। এই অভিযোগ একাংশ লোকৰ। আমি প্ৰিন্সিপাল ৰুমত গৈছিলোঁ। প্ৰিন্সিপাল ৰুমত যোৱাৰ পিছত মানে প্ৰিন্সিপালে আমাৰ আগত কৈছিলে ল'ৰাটোক আৰু ছোৱালীটোক মাতি কিনি মই বুজাইছোঁ বুলি। কিন্তু কেনেকৈ বুজাইছে আমি এইটো নাজানো। ল'ৰা ছোৱালী যদি বুজাইছে তেতিয়াহ'লে প্ৰথমে মানে এই ফ্ৰেণ্ডক মাতি কিনি মানে তেওঁক মানে মাতিব লাগে, ক'ব লাগিছিলে কথাখিনি। কিশোৰ ছাত্ৰজনৰ আত্মীয় বিদ্যালয়ৰ অধ্যক্ষ আৰু পিতৃ উচ্চপদস্থ আৰক্ষী বিষয়া। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে ভাষ্য আগবঢ়াইছে এইদৰে। তদন্তটো এতিয়া যিহেতু চলি আছে, গতিকে মই এই ক্ষেত্ৰত এই মুহূৰ্তত মই একো নকওঁ। কিন্তু আপোনালোকক মই এটা আপোনালোকে দেখি থাকিব, আমি সদায়ে কামখিনি গোটেই এজ পাৰ ল' আমি কৰি আহিছোঁ আৰু এই ক্ষেত্ৰতো সম্পূৰ্ণ এজ পাৰ ল' গোটেইখিনি তদন্ত কৰা হ'ব। সমগ্ৰ ঘটনা সন্দৰ্ভত আমাৰ সাংবাদিকে বিদ্যালয়খনৰ অধ্যক্ষ জোনালী দাসৰ প্ৰতিক্ৰিয়া গ্ৰহণৰ চেষ্টা কৰিছিল। কিন্তু এতিয়ালৈকে কোনো কথা সাংবাদিকৰ আগত প্ৰকাশ কৰা নাই বিদ্যালয়খনৰ অধ্যক্ষ তথা কোনো বিষয়ববীয়াই। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।